যিসকলে আইনক অবমাননা কৰিছে ভগবান শ্রীকৃষ্ণক লাভ জেহাদৰ লগত তুলনা কৰা বা আমাৰ পুৰোহিত নামঘৰীয়া সকলৰ বিৰুদ্ধে অপবাক্য ব্যৱহাৰ কৰা তেওঁলোকক বিভিন্ন থানাত তেওঁলোকৰ বিৰুদ্ধে গোচৰ আছে উপযুক্ত সময়ত সঠিক সময়ত আমি তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লওঁ ক্ষমা খোজাটো আইনে নামানে ক্ষমা খোজাটো ৰাজনীতিত হয় আইনৰ চকুত ক্ষমা খোজাটো নহয় সামাজিকভাৱে ক্ষমা খুজিলে সমাজে ক্ষমা কৰি দিব পাৰে কিন্তু আদালতৰ কোনো বিচাৰকৰ হাততে ক্ষমা দিয়াৰ অধিকাৰটো নাথাকে ক্ষমা দিয়াৰ অধিকাৰ অকল ৰাষ্ট্ৰপতিৰহে থাকে সেইকাৰণে ক্ষমা খোজক বা নোখোজক যদি আইন অনুসৰি ব্যৱস্থা লোৱাৰ প্ৰয়োজনীয়তা আছে আইন অনুসৰি তাত ব্যৱস্থা লোৱা হ'ব ভালে হ'ল মই বিক্ৰী হৈ যাম কি আছে কিন্তু বিক্ৰী হৈ গ'লে এতিয়া মোৰ ভেলু কিমান অসমৰ এজন মুখ্যমন্ত্ৰীৰ বাজেট হ'ল বৰ্তমান 1.5 লাখ কোটি টকা হিমন্ত কিনাটো বেলেগ কথা মই সৰু মানুহ কিনিব পাৰে কিন্তু যদি 10 জন মুখ্যমন্ত্ৰীক কিনে তেতিয়াহ'লে আজমলৰ 1.5 লাখ পূৰণ 10 তাৰমানে 15 লাখ কোটি টকা লাগিব সিমান তেওঁৰ আছে নে নাই তেওঁ সুধি লওক আছে যদিতো ভালেই মোৰ ওপৰত বিশ্বাস ৰাখক না ইমান দিন ৰাজনীতি কৰিলোতো অলপ চলপটো মোৰ কথাত বিশ্বাস ৰাখিব লাগে না বাকচৰ যেতিয়া ৰিজাল্ট ওলাব তেতিয়া গম পাব যে সকলোৱে আমাক সহায় কৰিছে কংগ্ৰেছেও সহায় কৰিছে বিপিএফেও কৰিছে গোটেই 13টা দলেও কৰিছে সকলোৱে কৰিব খালি বাকচলৈকে ৰখক চক এইটো লৈ যোৱাকালি আমাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়াই মতামত দিছে বৰদোৱা থানত যেতিয়া আজমল যায় বা শংকৰ সংঘত যেতিয়া আজমল যায় তেতিয়া আমাৰ মনটো ব্যথিত কৰি তোলে কিন্তু শংকৰ সংঘই সিদ্ধান্ত ল'ব লাগিব জাতীয় অনুষ্ঠান এটা বটদ্ৰ বা থান পৰিচালনা সমিতিয়ে সিদ্ধান্ত ল'ব লাগিব জাতীয় অনুষ্ঠান যে এনেবোৰ অনুষ্ঠানত তেওঁক মতাটো উচিত নে অনুচিত কিন্তু তেওঁলোকে যেতিয়া এইবোৰ অনুষ্ঠানত যায় আমাৰ মানুহে যেতিয়া তেওঁলোকক ভৰিত ধৰি সেৱা কৰি গামোচা পিন্ধায় স্বাভাৱিকভাৱে আমাৰ মনটো ব্যথিত কৰি তোলে ক্ষোভিত কৰি তোলে কিন্তু তাতকৈ ইমান ডাঙৰ এটা জাতীয় অনুষ্ঠান তাতকৈতো আৰু মই শব্দ ব্যৱহাৰ কৰিব নোৱাৰোঁ এনেই মোক এনেই কৰে অ' মা এইটো কোনো এনেকুৱা অসমত মানুহ নাই যাক মই বিচাৰিলে বিনম্ৰতাৰে ধমকি দিলে কোনেও নকৰে বিনম্ৰতাৰে সৈতে মই সহায় খুজিলে মোক চবেই সহায় কৰে কোনজন মানুহ অসমৰ ৰাজনীতিত আছে মোক এটা নাম দেখুৱাই দিয়ক যে অমুকে সহায় নকৰে চবে সহায় কৰিব যদি বিনম্ৰতাৰে খোজো কিন্তু আজমলৰ সহায় মই নোখোজো বুলি কৈ থৈ দিছো এইটো এটা বেলেগ কথা খুজিলেতো দৌৰি আছে সহায় কৰিবৰ কাৰণে মই যদি আজি কওঁ আপুনি মোক সহায় কৰক সহায়টো কৰিব ৰেডি কিন্তু মই কৈছো যে আজমলৰ সহায় মোক নালাগে একাংশ মানুহৰ সহায় মোক নালাগে কাৰণ সহায় কৰিব পৰা যোন যোন অৱস্থাত থাকে খুজিলেতো কৰি দিয়ে চবেই মই নাম লৈ কাৰো কথা নকওঁ 11.5টা সমষ্টি পাবৰ কাৰণে যাৰ য'ত যি সহায় ল'ব লাগে কৰি থাকিব।